Hello, Unisa ne? Unisu. Oh, manwe no sound koise. Moru kuni asu. Kena? Tumi kor Bombay ne? Bombay asu ahibo parne tu upay nai. Ah, Bombay ne asu. Moi, etia ko ma sound na kya hogol? Na kya hogol? Unisa. नाए? नाए, साउंड नाए? साउंड असे? मौ पाई से? ओ, मौ पाई से? मानुए कोई से पाई से? अच्छा आसे आई से? क्या नुका ठीक है आसा? ठीक है आसो दाई से पकाई बुही आसो भले दी मैं लुक तो भाल लगी से दाई से पकाई ए ए तू गोरीमा फोन नो गोरीमा इमान मैसेज आई से ट्राई न होए कि आवाज कोई से टिंग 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 कोई पहले लगे लगे ठीक है गोल से ठीक है गोल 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 ला सो तुम्ही दाई सुरेश बोल भले देखी थी किंतु प्रोग्राम तो भल भल लाइस साया सु अलग आज ये घंटा मन सालू तुम्हारे प्रोग्राम चला वही इंटरनेट प्रथम कोई सुझो ये वो टीपी बो नजानो से गुटी बो टीपो माने तुम्हारे गुस्ती जाए आरो हेरी इन्हें गान के तमान गाँव सुबह के लॉक ढूंढ बोली हम सिलो গৈ কমিটি হৈ গলো বেলা লাষ্টৰ অৰ্গেনাইজাৰ মানে এই কোন আহিছে কোন গান গোৱা হোৱা নাই আজি এনেই ঠাণ্ডা গোটেইখন অ নাই তথাপিও মানুহৰ বোলো সন্ধিয়াটো এনে জগ ভালকে গুলি এটা বেমাৰে ঘৰিয়া কৰিছে মানুহ অ হয় দিয়া তুমি তাকে মই সোনকালে নাই দিয়া আজি গৰিমাক কৈছো বোলো গৰিমাক কৈছো তুমি সোমালা মানে গোটেই সবু সোমালো ঘৰত আকৌ নাই জানো হয় দিয়া নাই হব অকমান মানুহে ধৈর্য ধৰিব লাগিব নাই জানো ধৈর্য ধৰিব লাগিব সবে তোমাৰ তোমাৰ সময় লাগিব পাৰে সেইটো এটাকে ধৈর্য ধৰিব লাগিব উপায়টো নাই আৰু একো উপায় নাই দিয়া ঠিক তুমি গান চান গাই আছা নে নাই এগ্ৰিন গোৱা নাই একদিন গোয়া নাই কিবা বনাই হে আছো মই কেইটামান গান ইয়াৰ পৰা গৈ পেলাই আৰম্ভ কৰিব লাগিব গিটাৰ চিটাৰ আছে লগতে আছে আছে গিটাৰ আছে আৰু বহুত পুৰণা হাৰমনিয়াম এখন আছে অ হয় নেকি 80 বছৰমান পুৰণা আচ্ছা এই আইতাৰ যুগৰ হাৰমনিয়াম এখন মই তাকে বোলে ভাবিছিলো তুমি নাগালেও আজি বোলে এবাৰ এনেই বিহুটো আমাৰ বিহু নিচিনাই হৈছে এনেই আৰু চব গোট খাইছো তাকে ওলাই যাব ভয় লাগে জানে দৰজাখনৰ বাহিৰতো ওলোৱা নাই মানে এনেকুৱা অৱস্থা আৰু মই যেনিবা মোৰ নহয় মই গাত লগাই লৈ গলো দিলো তোমাক এনেকুৱা কথাবোৰ তেনেকুৱা যে ৰিস্ক লোৱা নাই ইনফেক্ট সীমা বা ইয়াতে থাকে সীমা বিশ্বাস সীমা বা মোৰ চিৰিটো বা নামিলেই কিন্তু আমি খিৰিকিৰি কথা পাতিছো ইটো সিটো ঘৰলৈ যোৱা নাই তাৰমানে এই আৰু মানে ভয় লাগে যে লিফ্টে দি উঠি আহোঁতে গাত লাগি গল কিবা হল এনে ভাল লাগিল তোমাক দেখি খুব ভাল লাগিল মই ভিডিঅ' কল এটা কৰিম দিয়া তুমি যেতিয়া ভালে আছা এনেই এদিন কথা পাতিম তুমি ৰাইজক এবাৰ মৰম এটা দি দিয়া চব গোটেই অসমীয়া ৰাইজক মৰম দিছো আৰু ময়ো অলপ শাৰীৰিক অসুস্থতাৰ কাৰণে ইয়াত আহিবলগীয়া হ'ল বম্বেত আৰু আহিবলৈ আকৌ লকডাউনত ফচি গ'লো এতিয়া লকডাউন খুলিলে যাম আৰু অসমলৈ নতুন কাম হাতত দিছো দুটামান চ' সকলোৰে আশীৰ্বাদ বিচাৰিছো আৰু সকলোকে মৰম বহুত বহুত মৰম পঠাইছো বিহু মৰম সকলোৰে ভাল হওক আৰু আগৰ নিচিনা হওক অসমখন সেইটো বিচাৰো ঠিক আছে তুমি ভালে থাকা নিশ্চয় ভালে থাকা খুব ভাল লাগিল গৰিমা গৰিমা মুখত দেখাবি নেকি আছ নেকি গৰিমা হৈ ফালে আছে তাই আকৌ গালি দিব মোক কিয় মাতি আনিলি লাইভ ভিডিঅ'ত বুলি অঁ ঠিক আছে দে পিছত ভিডিঅ' কল কৰিম দে হা খুব ভাল পালো আৰু মান হা তাকে প্ৰতিদিনে গাইদো নেকি প্ৰতিদিনে দুই লাইন গাইদো প্ৰতিদিনে
জোনালী জোনালী ষ্টুডিঅ' হয় দিয়া।